নেটৱৰ্ক নাই, ৱাইৰলেছ কিটা কাম কৰিছে নে কৰিছে? নহয় আঠ নম্বৰ নে কি লগাব কৈছিলে যে? আঠ নম্বৰ সিহঁতি কেইটা ওচৰ চপিনে লাগিব আৰু, পাঁচ কিলোমিটাৰ ভিতৰত যদি আহে তেতিয়া লাগিব আৰু। পাঁচ কিলোমিটাৰ ৰেডিয়াছত আমিতো শ্বৰ্টকাট মাৰিলো ন বিশ কিলোমিটাৰ, লোকৰ হাই লং ষাঠি কিলোমিটাৰ লাগে, আমাৰতো শ্বৰ্টকাট ৰাস্তা মাৰিবলৈ বিশ কিলোমিটাৰ আহিব। এতিয়া সিহঁতি কেইটা ক'ব পালেগে এতিয়া আমিতো শ্বৰ্টকাট ৰাস্তা মাৰিলো ন, আজি আমাৰ চব শ্বৰ্টকাট মুঠতে আমি চব কি অৰুণাচলৰ নতুন ট্ৰেন্স অৰুণাচল হাইৱে গোটেই নতুন নতুন মানে ষ্টেজখিনি আমি কভাৰ কৰিব পাৰিছো আৰু আজি। সেইদিনা লংডিং যাওঁতেতো সেইটো নতুন ৰাস্তা ন, খুনচা লংডিং তাৰপা খুনচা আসাম এইটো ৰাস্তাও চব নতুন ৰাস্তাকেইটা নব কমপ্লিট নহওঁতে আমি তাৰমানে কভাৰ কৰি দিছো। চাহ বনাওঁ নেকি নহ'লে? এইটো কাৰণে ট্ৰাক ওলাই নিচিনা মুঠতে যিডোখৰ তাৰমানে ভাল ৰাস্তা পাইছো সেইডোখৰ আল্টিমেট ভাল ৰাস্তা পাইছো, আৰু যিডোখৰ বেয়া আল্টিমেট বেয়া পাইছো। আৰু এটা কথা জানা নাই, ভূটানৰ এনেকুৱা ৰাস্তাত যাবলৈ কিমান টেক্স দি পিনে আমি যাব লাগে? আজিকালিতো 1200 টকা পাৰ ডে কৰিলে, পাঁচ দিন হ'লে মানে 6000 টকা অকল ইনে টেক্স, এনভাইৰনমেণ্টেল টেক্স। আমাৰ এইডোখৰটো কিমান মজা, একেই এইটো প্ৰায় একেই, অকল ইয়াত এটা কথা হোৱা নাই, এই টুৰিষ্টৰ কাৰণে মানে এনেকুৱা স্পেচিয়েল একো বনাই দিয়া নাই, মানে ক'ৰবাত ষ্টে কৰিবলৈ বা খাবলৈ ধুনীয়া ধুনীয়া হেৰি সেইবোৰ একো বনাই দিয়া নাই, একদম প্ৰায় ৰ হৈ আছে। কিন্তু ইয়াতো হৈ যাব বহুত, মানে এনেকুৱা ৰিজৰ্ট হ'ব চাবাৰ পিছত, হোমষ্টেটো হৈছে ৰিজৰ্ট চিজৰ্ট এইবোৰ হ'ব। চৰাই মাত একদম ধুনীয়াকৈ শুনি আছো, নৈ বৈ গৈছে, একদম ঠাণ্ডা, মানে কি ধুনীয়া ঠাই আৰু কিমান ডেঞ্জাৰাছ ডেঞ্জাৰাছ। মোৰ লগৰকেইটাৰ কাৰণে ৰখি আছো, সিহঁতি আহি আছে, কিন্তু ৰাস্তাটো ডেঞ্জাৰাছ আছে পূৰা, তাৰমানে এইবোৰ ৰাস্তা কাটি বনায়ো আছে আৰু এফালে লেণ্ডশ্লাইডো অলপ হয়, চ' সেইটো কাৰণে মই ৰখি আছো লগৰকেইটাৰ কাৰণে, কি হ'ল বা সিহঁতি মই অকণমান আগত মানে দবাই আহিছিলোঁ, পিছলৈ চোৱা নহ'ল, সিহঁতি বেছি দূৰ নাই, খুব বেছি 200 মিটাৰমানৰ সেই পিছৰ সেই টাৰ্ণিংটো দেখিছে তাৰ পিছফালে আছে, সেইকেইটা আহি গ'ল, কিন্তু বহুত ডেঞ্জাৰাছ আছে দেই, ভয় লাগে অলপ আৰু ভালো লাগে। এবাৰ ই আগবাঢ়ি গ'ল নেকি, এটা দেখোন নহয় নে হৈটো আহিলে, ৰখি দিছিলা যে, বলা বলা বলা। আল্টিমেট ধুনীয়া হয় আৰু আল্টিমেট ডেঞ্জাৰাছ। কি সোমালে জোতাত? পানী সোমালে, এডজাষ্ট হৈ যাওক নেকি? মইতো মোৰতো হেৰি হৈ গ'ল, মইতো গা ধুই আহিলো, চেপি মেলি থলো, এতিয়া গা তাৰমানে বডি টেম্পাৰেচাৰ যদি গৰম হৈ পিনে হেৰি হৈ যায় হ'ব আৰু। জোতাত পানী সোমাওক, বোকা সোমাওক, যি সোমাওক, ভিউ চোৱা না, সেইটোৱে বস্তু
পানি ফোর্স তো বহুত বেশি আছে চা। আমি কোন তো পাহাড় জান নাই, এই ক্লাউড তো থাকা পিছ সেইফাল কবা পাইছো। ইয়াত এটা ধুনীয়াকে কেম্পিং কৰিছে মানুহবোৰে, এই আৰ্মিখিনিয়ে কৰিছে, আৰ্মিখিনিয়ে কৰিছে। আৰু এখন আগৰ পুৰণা ব্ৰিজ আছিলে, এখন নতুন। আমি এতিয়া পাৰ হৈ গলো টিডিং, আৰু সেই দোকান এখনত আমি ইয়াত মানে হেৰি ড্ৰিংকছ খাইছো, কোকা কলা আৰু কিবি খাইছো, বিশেষ একো খোৱা হোৱা নাই। এন্ধাৰ হ'ব আৰু এতিয়া। আমি বাইক গৈছোহি হাইলুং টাউন, আজি আমি ইয়াতে ষ্টে কৰিম। ইয়াতে ফাষ্টফুড দোকানখন পাইছোঁ, তাত কিবা কিবি খাই লওঁ। আৰু আমি খুব সম্ভৱ কেম্প কৰিব লাগিব, ইয়াত হোটেল দুখন আছে কিন্তু ফুল হৈ আছে, তো আজি ৰাতি কেম্পিং কৰিম নেকি। Hello, hold on a second.